আজি NCERT কিতাপৰ দুমুখীয়া চৰিত্ৰ উদঙাই দিব বিচাৰিছিলোঁ। 2019ৰ বৰ্ডৰ পেপাৰত কাটিছিল আসাম হাই ছেকেণ্ডাৰীৰ এইটো, আৰু এইটো সেই চেপ্টাৰটোতে NCERTৰ বুকত এই এনচাৰটো দিয়া আছে। আৰু এই এনেকুৱা ধৰণৰে বস্তু প্ৰায় এইটো, গতিকে ইয়াত আৰু ওলোটাকৈ দিয়া আছে। এতিয়া ল'ৰা ছোৱালীয়ে কি পঢ়িব, NCERTৰ কিতাপ লিখা মানুহক কি বুলি ক'ম? আৰু আমাৰ এইটো বৰ্ডে কাটিছিল আসাম হাই ছেকেণ্ডাৰী ইয়াতে 2022 চনত। এনেকুৱা ভুলক ধিক্কা জনাইছোঁ।